हेलो एवरीवन सकलो ভালে আছে মই ভালে আছো যেটা কাৰণ মই নতুন ব্লগ লৈ আপোনালোকৰ মাজত আহিলো মই আজি ব্লগটোত কি দেখো আপোনাকে হেখলেকে স্ক্রিপ্ট নকৰাকে চাব বুলি মই আশা কৰিলো অৱশ্যে মোৰ মাতটো খুব বহি গৈছে আৰু মোৰ অলপ গাও বেয়া আছে এইকেইদিন মই যেটো কন্টিনিউ কৰিব পৰা নাই ব্লগ দিব পৰা নাই শর্ট ব্লগ কিছুমানহে দি আছিলোঁ ডান্সৰ ভিডিঅ' তেনেকৈ আৰু মই ভাবিছোঁ আজি আপোনালোকলৈ এটা লং ব্লগ আগবঢ়াম আৰু আপোনালোকে চাব যদি ভাল পায় লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো চাই থাকক মোৰ এতিয়া ব্লগটো এয়া আমি এতিয়া স্কুটি ষ্টাৰ্ট দিম আৰু ওলাইছোঁ ক'ত যাওঁ আপোনালোকক ভিডিঅ'তে দেখুৱাম খাই দে কি খাইছ আইচক্রিম খাইছ চাউমিনে পেট নভৰিল খা